বিটিআর নির্বাচনের পর প্রকাশ করা হবে এস রিপোর্ট ছিয়ানব্বই পেজের তদন্ত রিপোর্টে স্থান পেয়েছে বহু বিস্ফোরক তথ্য সরকার টিআরপির জন্য কাজ করছে না সরকার দেশের জন্য কাজ করছে গৌরব পাক নিয়ে মন্তব্য মন্তব্য মুখ্যমন্ত্রী বিশ্ব বিশ্ব শর্মা তিনি করেছেন গৌরব এর এই পাক লিংকে নিয়ে এবং এই মুহূর্তের বড় খবর সরকার টিআরপির জন্য কাজ করছে না এই কথা বলা হয়েছে এবং পাশাপাশি ছিয়ানব্বই পেজের এসআইটি রিপোর্ট সেই রিপোর্টে বহু বিস্ফোরক তথ্য রয়েছে বলে দাবি করা হচ্ছে বিটিআর নির্বাচনের পরে মন্ত্রিসভার বৈঠকে পেশ করা হবে এস রিপোর্ট ক'লো নহয় যে ইয়াতে যথেষ্ট গুৰুত্বপূৰ্ণ তথ্য আছে আৰু এই তথ্যবিলাকৰ আধাৰত আমি চৰকাৰে ব্যৱস্থাও ল'ম আৰু আপোনালোককো আমি প্ৰতিবেদনখন প্ৰকাশ কৰিম খালি আমি ইয়াতে যিটো আপোনালোকে ভাবিছে যে এখন নাটকৰ দৰে আমি কিবা এটা কৰিব খুজিছোঁ এইটো নহয় চৰকাৰে গাম্ভীৰ্যতাৰে সৈতে কাম কৰে চৰকাৰে টি আৰ পিৰ কাৰণে কাম নকৰে চৰকাৰে নিজৰ প্ৰক্ৰিয়াৰ মাজেৰে এছ আই টি ৰিপৰ্ট এখন আমি দিছো ছিয়ান্নব্বৈটা পেজ আছে গতিকে নিশ্চয় তাত কিবা থাকিব লাগিব নহ'লে ছিয়ান্নব্বৈটা পেজটো আমাৰ গুৰিয়াৰ সাধু ধৰণেতো আৰু লিখি থোৱা হোৱা নাই গতিকে নাইণ্টি ছিক্স পেজৰ এখন ৰিপৰ্ট হ'লে তাৰ গাম্ভীৰ্যতাটো আপোনালোকে নিজেই বুজিব লাগিব তাৰমানে মই কলো যে কাক ইণ্টাৰোগেশ্যনত মাতিব লাগে নালাগে কংগ্ৰেছৰ কৰ্মীয়ে ডিচাইড কৰিব নে পুলিচে ডিচাইড কৰিব কংগ্ৰেছৰ কৰ্মীবোৰ কোন হয় মেক্সিমামটো সন্দেহযুক্ত নাগৰিকে আছে কংগ্ৰেছত যোৱাকালি যে কংগ্ৰেছৰ মিটিংবোৰ হৈছে তাততো মেক্সিমাম সন্দেহযুক্ত নাগৰিকবিলাকেই কংগ্ৰেছত আছে